কবিতাৰ শিৰোনাম কলেজলৈ চলি মিলি অহা ছোৱালীজনী। কথা দেৱাশিষ কটকী। আবৃত্তি হেমন্ত বৰুৱা। কলেজলৈ চলি মেলি অহা ছোৱালীজনী, ভাল পাওঁ তোমাক। তুমি জানানে, তোমাৰ কঁকাললৈ বৈ পৰা জেতুকা বুলিয়া চুলিতাৰিয়ে প্ৰতিদিনাই আউল লগাই মোৰ সপোনৰ আলিবাটত। কপালত লগোৱা তেতেলীপতীয়া জিঙা ৰঙৰ ফুটটোৰ সৈতে তুমি অনন্যা। তুমি যে প্ৰতিদিনে মোৰ ভাৱনাৰ পানী ৰঙৰ দোকানৰ পৰা বেলুন কেঁকুৰা কিনা, বাওঁ কাষত ওলমাই অনা ছবা ৰঙৰ কলেজ বেগটো যেন মোৰ বুকুত ফুলা ৰঙা শিমলু। ওঠত বলোৱা লেকমিৰ পাতলৰ ৰংটোৱেচোন মোৰ হৃদয়ত প্ৰেমৰ জোৱাৰ আনে। তোমাৰ নামতে উন্মাদ হৈ পৰে মোৰ যৌৱন। প্ৰথম দেখা দিনৰ পৰাইচোন মোৰ মনটো সৰিয়হ ফুলৰ দৰে হালি ধৰি আছে তোমাৰ মন ভাৱনত। তোমাক দেখাৰ পাছৰ পৰাই যেন মই জুৰুলা জুকুৰা হৈ তিতিছো প্ৰেমৰ বৰষুণত। তেতিয়াৰ পৰাই সেই গীটাৰৰ তাৰৰ দৰে কম্পমান মোৰ বুকুখন। তুমি যে প্ৰতিদিনে ছাঁ লোৱা নাহৰ এজোপা, মোৰ বাবে যেন প্ৰেম বৃক্ষ। তোমাৰ গছকত ভাঙি যোৱা নাহৰৰ শুকান পাতটোৱে মোক প্ৰেমৰ ঠিকনা দি যায়। তোমাৰ ওঠৰ মিচিকীয়া ৰামধেনু বৰণীয়া হাঁহিতে মোক হৃদয়ৰ বতৰা দি যায়। যিদিনা তোমাৰ চকুত মোৰ চকু পৰে, সিদিনা উজাগৰে নিশা বাগৰে কলেজলৈ চলি মেলি অহা ছোৱালীজনী। তোমাৰ নামতে উজ্বলাও মোৰ প্ৰতিটো দিন, প্ৰতিটো ৰাতি।